নমস্কাৰ, ছায়েন্স মাইণ্ড একাডেমীৰ আন এটি ভিডিঅ'টোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম UP-ৰ ছায়েন্স টিচাৰৰ বিষয়ে কিছুমান কথা, অৰ্থাৎ এছিষ্টেণ্ট ছায়েন্স টিচাৰত আমি এপ্লাই কৰিবলৈ আমাৰ কিছুমান ৰিকুৱাৰ্ড কোৱালিফিকেশ্যন নাথাকে। এতিয়া যিহেতু বহুখিনি চেঞ্জেছ আহি আছে আমাৰ, ছ' এই 2023 যিটো UP ছায়েন্স টিচাৰৰ ৰিক্ৰুইটমেণ্ট আহি আছে, তাত আমাৰ কোৱালিফিকেশ্যন কি লাগিব আৰু কিবা চেঞ্জেছ আহিছে নেকি? নেক্সট আমি আলোচনা কৰিম যে মাৰ্কছ কেলকুলেশ্যন ছিষ্টেমটো, নতুনকৈ যে মাৰ্কছ কেলকুলেশ্যন ছিষ্টেম এটা আহিছে য'ত HSৰ পৰা 5%, গ্ৰেজুৱেশ্যনৰ পৰা 10% এণ্ড এক্সেট্ৰা এইবোৰ যে হৈছে আমাৰ, ত' তেনে এই মাৰ্কছ কেলকুলেশ্যন ছিষ্টেমটো কেনেকুৱা হৈছে সেইখিনি আমি বুজি ল'ম। তাৰ নেক্সট আমি আটাইতকৈ হট টপিক অৰ্থাৎ এক্সপেক্টেড কাট অফ মাৰ্কছ এনালাইচিছ কৰিম UP ছায়েন্স টিচাৰৰ বাবে উইথ কেলকুলেশ্যন, অৰ্থাৎ আমি প্ৰিভিয়াছ ইয়াৰৰ কাট অফৰ লিষ্টখন উলিয়াই লৈ তাত কেনেধৰণৰ মাৰ্কছ ইতিমধ্যে পাই গৈছে আৰু কেনেধৰণে পাব বাকী আছে সেইবোৰো এটা কেলকুলেশ্যন কৰিম। জাষ্ট এটা এনালাইচিছ কৰিম যে এক্সপেক্টেড কাট অফ মাৰ্কছ একচুৱেলি আমাৰ UP ছায়েন্সৰ টিচাৰৰ বাবে কিমান হ'ব পাৰে, অৰ্থাৎ এইবাৰ আমাৰ কম্পিটিশ্যন কিমান হ'ব পাৰে। ছ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। ফাৰ্ষ্ট আহিছোঁ কোৱালিফিকেশ্যনৰ। কোৱালিফিকেশ্যন অৰ্থাৎ UP ছায়েন্স টিচাৰৰ বাবে আমি সকলোৱে ইতিমধ্যে জানো যে আগলৈকে বা অৰ্থাৎ বৰ্তমানলৈকে আমাৰ কোৱালিফিকেশ্যন কি লাগিছিলে। UP-ৰ ক্ষেত্ৰত আমাক গ্ৰেজুৱেশ্যন লাগে আৰু তাৰ লগতে যিকোনো এটা BEd নাইবা DLED আমাক ইতিমধ্যে লাগি আছিলে। কিন্তু এতিয়া নতুন চেঞ্জ কি আহিছে, এই ষ্টাৰ মাৰ্কৰ ভিতৰত মই যিখিনি লিখিছোঁ এইটো মই নিজে কোৱা নাই, বাট আমাৰ অনাৰেবল এডুকেশ্যন মিনিষ্টাৰ ছাৰে কি কৈছিলে যে আমাক এই মেথছ ছাবজেক্টটো এইবাৰ লাগিব। ছায়েন্স টিচাৰ হ'বৰ বাবে আমাক মেথছটো ক'লৈকে লাগিব, ডিগ্ৰী লেভেললৈকে লাগিব, অৰ্থাৎ ডিগ্ৰী লেভেললৈকে ধৰক আপোনাৰ মেজৰ আছে কেমেষ্ট্ৰিত। কেমেষ্ট্ৰিত মেজৰ থাকিলে আমাৰ কি হয়, পাছ কৰ্চত আমাৰ মেথছ ল'ব পাৰি, ফিজিক্স ল'ব পাৰি, তেনেকৈ চ' ৱান। ত' এই মেথছ ছাবজেক্টটো তেতিয়া যদি কেমেষ্ট্ৰি মেজৰ লৈ মেথছটো পাছ কৰ্চ লৈছে, তেতিয়াও মেথছ ছাবজেক্টটো আপোনাৰ কি হৈছে, ডিগ্ৰী লেভেললৈকে আপুনি পঢ়িছে। আৰু মেথছত যদি মেজৰ হয় তেতিয়াতো কথাই নাই, মেথছতে পঢ়িছে। ত' এনেকৈ মেথছ ছাবজেক্টটো হয়তো ডিগ্ৰী লেভেললৈকে আপুনি পঢ়া হ'ব লাগিব। আৰু কোনোবাই যদি ডিগ্ৰী লেভেললৈকে নাই, অৰ্থাৎ যেনেকৈ আমাৰ জুলজি হওক বটানী হওক, তেওঁলোকৰ কি হয় ডিগ্ৰী লেভেললৈকে মেথছটো নাথাকে, তেতিয়া তেওঁলোকৰ বাবে এটা আৰু চান্স আছে যে 60% মাৰ্কছ থাকিব লাগিব HSত, অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰীত আপোনালোকে মেথছত 60% যদি পাইছে আৰু ডিগ্ৰীত যদি আপোনাৰ মেথছ নাই, তথাপিও আপুনি কি হ'ব UP ছায়েন্স টিচাৰৰ বাবে আপুনি এপ্লাই কৰিব পাৰিব। এইটো আমাৰ নতুন চেঞ্জ আহিছে যে মেথছটো আমাৰ থকাটো এইবাৰ জৰুৰী, বাকী সব ঠিকে আছে। সো কোৱালিফিকেশ্যন এইখিনি আছিলে এজ পাৰ এডুকেশ্যন মিনিষ্টাৰ ছাৰ। এতিয়া আমাৰ এডভাৰ্টাইজমেণ্ট আহিলে, যদি ইয়াত কিবা অলপ চেঞ্জেছ আহে তেতিয়া পিছলৈকে দেখা যাব, বাট এতিয়ালৈকে এইখিনিয়ে। নেক্সট আহিছোঁ মাৰ্কছ কেলকুলেশ্যনলৈ। এইটো ৰেণুজ পেগু ছাৰৰ টুইট এটা আছিলে যে মাৰ্কছ কেলকুলেশ্যন LP আৰু UP-ৰ ক্ষেত্ৰত কি হয়, HSৰ পৰা আমাৰ 5% লাগিব, অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰীৰ পৰা আমাৰ কিমান মাৰ্কছ যোগ হ'ব 5%। তাৰ নেক্সট কৈছিলে যে গ্ৰেজুৱেশ্যনত আমাৰ 10% লাগিব, অৰ্থাৎ ডিগ্ৰীত, ডিগ্ৰীৰ পৰা আমাৰ কিমান মাৰ্কছ আহিব তাৰ পৰা 10% ধৰা হ'ব। তাৰ নেক্সট DLED বুলি লিখিছে, DLED 5%, যদিও DLED লিখিছে ইয়াত কি হয় তেওঁ পিছত স্পষ্ট কৰি দিছে যে এজ পাৰ NCT গাইডলাইনছ BEd ইজ এলাউড এজ এন ইলিজিবিলিটি ক্ৰাইটেৰিয়া ফৰ দ্য ৰিক্ৰুইটমেণ্ট অফ UP লেভেল, অৰ্থাৎ UP লেভেললৈকে, UP লেভেলত, UP-ত আমাৰ এপ্লাই কৰিবলৈ BEdটো আমাৰ এলাউড হয়। আৰু এইটো BEdসকলে এবাৰো চিন্তা কৰিব নালাগে যে আমাৰ BEdটো এপ্লাই কৰিব পাৰিবনে নাই UP-ত, UP-ত 100% পাৰিব, তেওঁলোকে অলৰেডি কৈ থৈছে। অৰ্থাৎ DLED বা BEdৰ ক্ষেত্ৰত কিমান পাৰ্চেণ্ট ধৰিব, 5% ধৰিব, আৰু টেটত কিমান হয় 80%। ছ' এজ পাৰ দিছ ৰুল, এই নতুন কেলকুলেশ্যন ৰুল মতে কি হ'ব আমাৰ এইবাৰৰ কাট অফটো 100%ৰ ওপৰত কেলকুলেট কৰা হ'ব। আগতে কি আছিলে, ডাইৰেক্ট ইয়াৰ মাৰ্কছবোৰ যোগ হৈছিলে, এতিয়া কি হ'ব তাৰ পৰা এটা পাৰ্চেণ্ট লোৱা হ'ব, মেইন ক'ত হৈছে, মেইন পাৰ্চেণ্টেজ হৈছে আমাৰ 80% লোৱা হ'ব ক'ৰ পৰা, আমাৰ টেটৰ পৰা। এইখিনি হৈছে নতুন মাৰ্কছ কেলকুলেশ্যন ছিষ্টেম। এইবাৰ আহিছোঁ আমি এক্সপেক্টেড কাট অফ মাৰ্কছ এনালাইচিছলৈ। এইখন মই এখন মেৰিট লিষ্ট লৈছোঁ আমাৰ তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ যিখন UR-ৰ কাট অফ আছিলে লাষ্ট, আমাৰ কি আছিলে ছায়েন্স টিচাৰৰ বাবে আপাৰ প্ৰাইমাৰী স্কুলত আমাৰ টোটেল UR-ৰ পোষ্ট আছিলে 4টা। ছায়েন্স টিচাৰৰ পোষ্ট সাধাৰণতে বহুত কম থাকে, ইয়াত আমি লোৱেষ্ট, মই তিনিচুকীয়া ডিষ্ট্ৰিক্ট এখন লৈছোঁ কাৰণ বাকীবোৰত ইয়াতকৈ বেছি গৈছে আৰু ইয়াতকৈ বেছি কম পোষ্ট আছিলে, এটা দুটা ক'ৰবাত পোষ্ট আছিলে, ইয়াত যিহেতু অলপ 4টা বেছি আছিলে আৰু মাৰ্কছ অলপ কম গৈছিলে, ছ' মই লোৱেষ্টটো লৈছোঁ যে ইয়াত লোৱেষ্ট কিমান আছিলে 288.448 পাইছিলে আৰু হায়েষ্ট আছিলে 295.769,
অর্থাৎ 288 যার মার্কস আছে ইউপিত জেনারেল কেটেগরির পৰা, তেওঁ ইতিমধ্যে কি কৈছে, তিনিচুকীয়া ডিষ্ট্ৰিক্টত জব পাই গৈছে। এইখন লাষ্ট আমাৰ মেৰিট লিষ্ট হয়, ফাইনেল মেৰিট লিষ্ট, ছায়েন্স টিচাৰ অফ আপাৰ প্ৰাইমাৰী স্কুল তিনিচুকীয়া। এতিয়া আমি এনালাইজ কৰিম এইবাৰ কিমান হ'ব পাৰে এজ পাৰ দ্য প্ৰিভিয়াছ ইয়েৰ মেৰিট লিষ্ট। চ' কেলকুলেশ্যনলৈ আহিছোঁ। আমি ধৰি ল'লোঁ আমাৰ, আমি গম পাওঁ যে আমাৰ কি কি মাৰ্কছ যোগ হ'ব, এইচ এছ গ্ৰেজুৱেশ্যন, তাৰ নেক্সট হৈছে বি এড ডি এল এড, বি এড বা ডি এল এড, তাৰপিছত হৈছে টেট। এইবোৰ মাৰ্কছ আমাৰ এইবাৰ যোগ হ'ব। এইচ এছৰ পৰা আমি গম পালোঁ কিমান পাৰ্চেণ্ট, 5%, গ্ৰেজুৱেশ্যনৰ পৰা আমাৰ যোগ হ'ব 10%, বি এড বা ডি এল এডৰ পৰা আমাৰ 5%, আৰু টেটৰ পৰা আমাৰ হায়েষ্ট 80% যোগ হ'ব। এতিয়া মই দুটা কেছ লৈছোঁ, বৰ্তমান আমি এজ এ কেলকুলে এটা কেলকুলেশ্যন কৰিম আৰু যিমান আমাৰ ইতিমধ্যে পাই গৈছে, তো কিমান বাকী ৰৈ আমি এটা আইডিয়া পাব পাৰোঁ। চ' ফাৰ্ষ্ট কেছটো হৈছে যিজনৰ লয়েষ্ট কাট অফ আছিলে, অৰ্থাৎ 288 চামথিং আছিলে, তেওঁৰ এইচ এছৰ মাৰ্কছ লৈ মই এটা হেৰিছোঁ যে তেওঁৰ এইচ এছত কিমান আছিলে, 70% আছিলে। 70%ৰ পৰা মই কিমান ল'ব লাগিব, 5% ল'ব লাগিব। 70%ৰ 5% হ'লে কিমান হ'ব, 3.5। প্লাছ তাৰ গ্ৰেজুৱেশ্যনত আছিলে 64 চামথিং, 64ৰ মই 10% ল'লোঁ, 64ৰ 10% ল'লে মোৰ কিমান হ'ব, 6.4 প্লাছ। তেওঁৰ বি এড বা ডি এল এডত কিমান আছিলে, 82%, 82%ৰ মই কিমান ধৰিব লাগিব, 5% আকৌ ল'ব লাগিব, 82ৰ যদি 5% হয় 4.1 হ'ল প্লাছ। তেওঁৰ টেটত আছিলে 72, 72ৰ যদি মই 80% ল'ব লাগে, 72ৰ 80% হ'লে 57.6 হ'ল। চ' সেই 288 মাৰ্কছ পাই যোনে জব ইতিমধ্যে পাই গৈছে, তো তেওঁৰ নতুন ছিষ্টেম মতে মাৰ্কছ কিমান হ'লহেঁতেন, 71.6 ফৰ ইউ পি ছায়েন্স। তাৰ নেক্সট সেই লাষ্ট আমি যিখন লিষ্ট চালোঁ, তাৰে যিটো হায়েষ্ট মাৰ্কছ আছিলে, সেই চাৰিজনৰ যিটো টপত আছিলে, তেওঁৰ এইচ এছৰ মাৰ্কছ লৈছোঁ মই যিটো আছিল 77%, তাৰ 5% ল'লে আমাৰ কিমান হয়, 3.8 প্লাছ। তেওঁৰ গ্ৰেজুৱেশ্যনত আছিলে 73, 73ৰ যদি মই 10% লওঁ, 73ৰ 10% হ'লে 7.3 প্লাছ। বি এড বা ডি এল এডত আছিলে 81, 81ৰ যদি মই 5% লওঁ হ'ল 4 প্লাছ। টেটত আছিলে তেওঁৰ 63, 63 মই ল'ব লাগিব 80%, 80% ল'লে 50.4, তো তেওঁৰ টোটেল প্লাছ কৰিলে কিমান হয় আমাৰ, 65.5। এইজন আছিলে নম্বৰ ওৱানত, এইজন আছিলে নম্বৰ ফ'ৰত। তো এতিয়া আমি যদি কওঁ যে লয়েষ্টজনৰ আমি যদি মাৰ্কছ চাওঁ যে 71.6লৈকে পাই গৈছে, তেনেকুৱা নহয় যে আমি নিউ ছিষ্টেমতে কি হয় এটা কমপ্লিট বেলেগ চিনাৰো দেখিছোঁ, যে আমাৰ লাষ্টৰজন কি হ'ল 71.6 হৈছে আৰু তলৰ ফাৰ্ষ্টৰ যিজন আছিলে তেওঁৰ 65.5 হৈছে। অৰ্থাৎ মেইন আমাৰ য'ত চেঞ্জ আহিছে সেইটো হৈছে এইটো, য'ত 80% হয় 63 আৰু 80% হয় 72ৰ, ইয়াত 57 অলৰেডি হৈ গৈছে আৰু ইয়াত অকল 50 হৈছে। অৰ্থাৎ মেইন কাট অফ আমাৰ ক'ত ডিপেণ্ড কৰিব, আমাৰ টেটৰ মাৰ্কছৰ ওপৰত। টেটৰ মাৰ্কছ যাৰ বেছি হ'ব, তেওঁৰ বাকী একাডেমিক্স মাৰ্কছ কম হ'লেও তেওঁ কি হ'ব, ফাৰ্ষ্ট লাইনত আহি যাব, অৰ্থাৎ কাট অফ তেওঁ ক্লিয়াৰ কৰিবলৈ সক্ষম হ'ব। ইউ পি ছায়েন্সৰ ক্ষেত্ৰত কি হয়, এল পিত অলপ আইডিয়া কৰিব পাৰি, যিহেতু এল পিত আমাৰ কি হয় পষ্টৰ সংখ্যা বহুত বেছি থাকে, বাট ইউ পি ছায়েন্সৰ পষ্টৰ সংখ্যা একেবাৰে কম, লয়েষ্ট থাকে বুলি ক'ব পাৰি। কাৰণ এছিষ্টেণ্ট টিচাৰবোৰত আৰ্টছ, এছিষ্টেণ্ট টিচাৰৰ যিখিনি পষ্ট থাকে তাত আমি ছায়েন্সৰবোৰে এপ্লাই কৰিব পাৰে, আৰ্টছৰবোৰে এপ্লাই কৰিব পাৰে, তাত কম্পিটিশ্যন বেছি হয়, যদিও তাত কি হয় পষ্টৰ সংখ্যা বেছি থাকে। ছায়েন্স টিচাৰত কি হ'ব, এইবাৰ এটা আমাৰ যিটো ভাল কথা আছে, যে ভাল বুলি ক'ব নোৱাৰি, যিবোৰৰ মেথছ আছে সেইবোৰৰ কাৰণে ভাল, যে মেথছ থকাসকলৰ বাবে এটা কম্পিটিশ্যন কমিব, যে যিবোৰৰ মেথছ নাই তো সেইখিনি কম্পিটিশ্যন ইতিমধ্যে গুচি যাব। প্লাছ যদি এইবাৰ পষ্টৰ সংখ্যা বেছি থাকে তেতিয়া সেই ইউ পি ছায়েন্সৰ ক্ষেত্ৰত কি হয় অলপ কাট অফ কম হোৱা চান্স থাকে। বাট ইয়াত আপোনালোকে দেখিছে যে একাডেমিক মাৰ্কছ যদিও ইজনৰ তুলনাত কম আছিলে, তেওঁৰ টেটত যদি বেছি আছিলে তেওঁ হয়তো আগৰবাৰ পোৱা নাছিলে, বাট এইবাৰ কি হ'ব পাৰে, তেওঁৰ টেটত বেছি থকাৰ কাৰণে তেওঁৰ মাৰ্কছ বেছি হ'ব পাৰে, 65 বা 70তকৈ বেছি হ'ব পাৰে, আৰু তেওঁ এইবাৰ কাট অফ মাৰ্ক ক্লিয়াৰ কৰাৰ বহুখিনি চান্সেছ আছে। চ' এইবাৰ নতুন ছিষ্টেমটো ভাল বুলিয়ে ক'ব পাৰি, যিসকলে জেনুইনলি ডিজাৰ্ভ কৰে, অৰ্থাৎ টেটৰ মাৰ্কছ, টেটটোতো কষ্ট কৰি পাছ কৰা পৰীক্ষা, তাত অৰ্থাৎ আগৰ কিছুমান মানুহ ৰৈ গৈ আছে যিহেতু তেহেঁতৰ একাডেমিক মাৰ্কছ কম হৈ আছে। চ' যদি তেওঁলোকৰ টেটৰ মাৰ্কছ বেছি আছে আৰু ইমান বছৰে তেওঁলোকে পোৱা নাছিলে একাডেমিক মাৰ্কছৰ কাৰণে,
সো এইবাৰ বহুত ভাল সুযোগ যে তেওঁলোকে এইবাৰ জবটো পাব পাৰে। নেক্সট আহিছোঁ আমি ফাইনেল যিটো ইউ পি ছায়েন্সৰ কাট অফ মাৰ্কছ কিমান হ'ব পাৰে, মই চেফ স্ক'ৰ বুলি লিখিছোঁ কাৰণ ইয়াত প্ৰেডিক্ট কৰা বহুখিনিয়ে কম, প্লাছ কেলকুলেশ্যন কৰিও আপোনালোকে দেখিছে যে লয়েষ্টজনক ল'ব নোৱাৰি কাৰণ কিছুমানৰ টেটৰ মাৰ্কছ বহুত বেছি আছে তথাপি তলত আছে, আৰু হয়তো সেনেকুৱা বহুত বহুতে ইতিমধ্যে পোৱা নাই চাকৰি যোৱা টেটৰ মাৰ্কছ ইতিমধ্যে বেছি আছে। চ' চেফ স্ক'ৰ হিচাপে মই ইউআৰত ইউ পি ছায়েন্সৰ ক্ষেত্ৰত কৈছোঁ কাৰণ ইউ পি ছায়েন্সৰ বহুত কম পষ্ট ওলায়, যদি আগৰ নিচিনা কম পষ্ট ওলায় ইউ পি ছায়েন্সৰ ক্ষেত্ৰত চেফ স্ক'ৰ হ'ব আমাৰ 70+, এইটো মিছাকৈ লাভ নাই মই মিছা খান্দি দিওঁ, 70+ হ'ব ইউ পি ছায়েন্সৰ কাৰণে। ইউ আৰৰ ক্ষেত্ৰত চেফ স্ক'ৰ প্লাছ ও বি চিৰ কাৰণে অলপ কমাই দিয়ক 65+, আৰু এছ টি এছ চিৰ কাৰণেও সেনেকৈ 60+ চেফ স্ক'ৰ হ'ব। মই ইয়াত হায়েষ্টটো ধৰিছোঁ, হায়েষ্ট কিমান অৰ্থাৎ হায়েষ্ট মানে ৱৰ্ষ্ট চিনাৰিঅ' ধৰিছোঁ, যদিহে বহুত কম পষ্ট থাকে আৰু আগৰ নিচিনা কম্পিটিশ্যন হয় তো এইবাৰো 70+ ইউ আৰত যাব কাট অফ। ইউ পি ছায়েন্সৰ কাৰণে ও বি চিৰ কাৰণে 65+ আৰু এছ টি এছ চিৰ কাৰণে আমাৰ 60+ কাট অফ যাব। ইনকেছ যদি পষ্ট বহুত বেছি হয় আৰু যদি কেনেবাকে যে টেটত কম মাৰ্কছ পোৱা মানুহে বহুত বাকী আছে একাডেমিক মাৰ্কছৰ লগত ইমান যিহেতু কম্পিটিশ্যন নাই, টেটত যদি 60% পোৱা মানুহ বেছিকৈ আছে অৰ্থাৎ 80% 70% পোৱা মানুহ তেনেকৈ নাই, 60% পোৱা যদি মানুহ বেছি আছে তেতিয়া এই 70টো কমিব, 70 কমি 65 বা 62+ তেনেকুৱা হ'ব পাৰে যদিহে ইনকেছ টেটত কম নম্বৰ পোৱা মানুহ বেছিকৈ ৰৈ আছে, বাট সেইটো বহুত কম চিনাৰো বুলি ক'ব পাৰি। নতুনকৈ চিটেটো হৈ গৈছে আমাৰ, যদিও চিটেট এইবাৰ টান আহিছে ষ্টিল আগৰ কিছুমান মানুহ ৰৈ থাকিব পাৰে। চ' এইখিনি মই ক'ব লগা আছিলে যে ইউ পি ছায়েন্সৰ ক্ষেত্ৰত কাট অফ মাৰ্কছ কিছু হাই যাব বাকীবোৰৰ তুলনাত। বাকী আপোনালোকৰ কিমান নিজৰ স্ক'ৰ আছে সেইটো কমেণ্ট কৰিব। এণ্ড আমি হাইস্কুল আৰু হায়াৰ ছেকেণ্ডেৰী টেটৰ বাবে যিখিনি চিলেবাছ আছে সেইখিনি যিখিনি আমাৰ চিলেবাছ এডিআৰৰ লগত ইতিমধ্যে মিল খাই আছে, আসাম পাৰ্ট হওক, আসাম হিষ্ট্ৰী হওক, বাকীখিনি সেই গোটেইখিনি চিলেবাছৰ ওপৰত, মেথছৰ ওপৰত হওক, এইবোৰৰ ভিডিঅ'চ আমাৰ ইতিমধ্যে আমাৰ চেনেলত আহি আছে, সেইবোৰ আপোনালোকে চাব পাৰে। আৰু পেডাগজিৰ ভিডিঅ'বোৰো অতি সোনকালে আহিব। চ' যিখিনি আপোনালোকে প্ৰিপেৰেশ্যন কৰিব পাৰে আন আন এক্সামবোৰৰ বাবে, এডিআৰী হওক বা এবেলেগ এক্সাম হওক, সেইবোৰৰ বাবে প্ৰিপেয়াৰ কৰি থাকক। বাকী এইবোৰততো আপোনালোকে কেৱল এপ্লাই কৰিব লাগে। চ' ইমান প্ৰেডিকশ্যন কৰি বা কেলকুলেশ্যন কৰি ইমান সময় নষ্ট কৰিও লাভ নাই বাৰু। বাকী এক্সামবোৰৰ বাবে প্ৰিপেৰেশ্যন কৰি থাকক। অল দ্য বেষ্ট টু এভৰিওৱান।